ভাতে আমার ভাত এতে হাতে এ হাই কোছিলে বলে রাতে বা সুক জন্তু ঘর তো বলে হেতে বলে ভাতে আমার ঘর তো মা পা হতে বেলে কা ঘর মানুহ কা ফমাদল নহ মাতে আছিল ভাতে আম বলে বলে কত ভাতে আমাক দেখি সাপলে মুক্ত চিনি পানে মা বলে এনে কে তেনে কে আ হে তো কথা বলে তারপর কো বেটা আছে লাস্ট তো ঘর বলে এতে হাপা লাগে আমাতে থাসুন এই জানি নুকু নাকা মুপিনে খাই আছে আবা বাবা আপনি কাবাত বিছাইছিলে নাকি বাড়ু কাকু বিছা নাই ও মাই এবিনে ফুই বলে হাইছিল ঘর তো বিছাই পা না কানে হেমা তাকে এদিকে রাখি আছো এটা মানে হয় না লাগি আছে তা হাই ভাতিয়াম বলে কয় মানুহ এটা হাই কোন কি বা ঘর দবা চিনি পাই না আপনি ওহো ভেকুই বাইদেউ আপনি হে নাকি বাৰু আমাৰ হেৰি মানুহে কৈ আছিলে বোলে ভেকুই আহিব বোলে মোৰ লগৰ বোলে ছোৱালীজনী বোলে অ হেৰি ভাতিয়ামক মই ভাতিয়ামক ঘূৰি নাই কোৱা মোৰ নাম ডুবৈ আকৌ দেই এই ডুবৈ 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 বুলি মাতিলে হ'ব ভাতিয়াম হেৰি মোৰ মানুহটো নাম এই বলক হেৰি বিতাল বলক অহ তুমি ভাতিয়ামক ঘূৰি নাই মানে ভালে হ'ল দিয়া লগ পালো এই হেৰি মই আকৌ হেৰি ভাতিয়াম বুলি কৈ বেলেগ এখন মানুহৰ গাতে দিলোগে নহয় সোমাই আপুনি তাৰপিছত মানুহে কৈছে বোলে কওঁ বোলে ভাতিয়াম বোলে চিনি নাপাওঁ নহয় তাৰপিছত বোলে হেৰি তেনেকে তেনেকে কৈ মেলি বোলে অ সেয়া বোলে হেৰি চুকত বোলে হেৰি গাঁও বোলে একেবাৰে চুকত বোলে ঘৰটো বোলে তাতে পাবা বোলে মই তাকে এইটো আহি পিনি ৰখি আছো ক'ত নো আছে বোলো ঘৰটো ধৰিব পৰা নাই নহয় বোলো ভালে হ'ল আৰু বলা ভিতাল যাওঁ অহ হয় নেকি সেইটো কথা বাৰু বোলা ভিতালে বোলাক অ বোলা বোলা ভাতিয়াম আছে নাই বাৰু পিছে অ তেখেত হেৰি দোকানলৈ ওলাই গৈছে অলপ আহিব এতিয়া সোনকালে আহিব বোলক ভিতালে বোলক আজি আকৌ সেই দানা অলপ বিচাৰি গৈছিলো গাহৰিকেইটালে দানা পোৱাই নহ'ল আৰু গাহৰি পোৱালিকেইটা একদিন খাবলৈকে পোৱা নাই এইখিনিকে যি টি খাই মেলি আছে একদিন তাম দানা চানা দিবলৈকে পোৱা নাই তাকে এতিয়া কৈ থৈ আহিলোগে বোলো হেৰি পিছবিলাকে আনিমগৈ দেই কচু চচু একালমান আনিবলৈ আছে আৰু যাব লাগিব বাৰু দিগদাৰ হৈছে আৰু গাহৰিকেইটা দেই ডাঙৰ হ'লে ডাইৰেক্ট বিকিহে দিব লাগিব পইচা চইচা ইমান নাটনি হৈছে অ' বিকি দিলে ভাল হ'ব এইকেইটা পইচা কেইটামান ঠিকছে পাব লাগিব আৰু নহ'লে আকৌ হেৰি তেতিয়া আকৌ দিগদাৰ হ'ব নহয় সেই ল'ৰাটোকো বস্তু কেইটামান দিবলৈ আছে গাহৰি এটাকে বিকি দিম আৰু ঘৰলৈ ধেৰ বস্তু কেইটামান আহি যাব হেৰি পইচা চাই হেৰি পাম 20,000 পাম চাগে এইটো বিকিলে পোৱালি গাহৰিটো হ'ব বাৰু এতিয়া হেৰি কি কয় ভূঞাতকেইটা ধুই লওঁগে কৃষ্ণ কৃষ্ণ ঈশ্বৰ ঐ পৌৱা বুঢ়ী মানুহ হৈছে এইখিনি একদম লালি পাতি পাতি পৌৱা আহিছে বৌখনে যাক ঠিক চাই দিব যেন পাইছ দাংকৈ বৌখনে যাক গোটেই ভৰিত একদম পিপিয়াই ফুৰিবগৈ উঠি পিনি কামুৰি ফুৰিবগৈ পৌৱা পা শান্তি এনেকৈ হৈছে কালি শুই আছো একদম বিচনাটো একদম উঠিছে কেনে এলালি দিগদাৰ হৈছে গোটেই একদম কানে চানে সোমাইছে এইবোৰ বৰ একদম মানে হেৰি কি কৰিমনো মাৰিম জানো কেনেকৈ মাৰিম জানো পাই যাওঁ এতিয়া ভূঞাতকেইটা ধুই লওঁগৈ হেৰি নহয় তোক মই কৈছিলোঁ এনেকৈ ডাক মাতি নিদিবি বুলি ভাত খাই যাওঁগে আকৌ থু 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 ভাত খাই গ'লগৈ দেই সঁচাকৈ আ হেৰি নহয় কি বুলি কয় তই ভাত বনালে নবনালি মই যাওঁতে কৈ থৈছিলোঁ কাৰণে ভাত বনাবলৈ বুলি ভাতৰ চৰটো চালোগৈ ভাতেই নাই কেতিয়া বনাবি হয় ভাত পেটে একদম কলমলাই কৈছে কদে কৈ চলে যা ভাত বনাগে হয়নে ভেকুৰি আহিছে নেকি মই তাক কালি মাতি থৈছিলোগে ভেকুলা ঘৰত আছিলে নহয় ভেকুলা ঘৰতে আছে ভেকুৰি মই বোলো তই আমাৰ ঘৰলৈ যাবলৈ পোৱা নাই নে এই তাকে আহিছে মই যাওঁ পাই যাওঁ গাটো সোনকালে ধুই লওঁগে অ হ'ব হ'ব যা যা ঐ তই হেৰি ভাত একেবাৰে বনাবি আৰু গোটেইকেইটা বনাবি দেই গোটেইকেইটা একেলগে খাম আৰু গাটো ধুই লওঁগে গাটো ধুই লওঁগে নহ'লে আকৌ গেলা গেলা গোন্ধাব নহয় গাহৰি গালটো ওচৰত আছো কাৰণে যাওঁ গাটো ধুই লওঁগে ভাত কেইটামান
কিনো কৰো জানো তাকে ভাবিয়ে পোৱা নাই ভোকৰ খুব লাগিছে গাহৰি মাংস ডিম কৈছে নহয় একদম লুপ্ত লাগি গৈছে কাৰণে পানী লোভ বেছি ভাগনে পৰি গৈছা কি কৰিম তাকে ভাবি আছে এতিয়া পাই হয়তো ঠিক এতিয়া দেখিছো আহিছে হপা হেৰি কি বুলি কয় ভাটিয়াম আহিছে তাৰ লগত অলপ কথা পতা পাতিব লাগিব পাই এই বহুত দিন কথা পতা হোৱাই নাই হপা বহি আছে এইটোকে মই আকৌ আমাৰ মানুহজনীৰ লগত কথা পাতি আছো বুলিহে অকলে অকলে সোমাই আছে এইটোকে মাতিলে আকৌ অ তাহাঁতকে ভাত বনাই আছে দেই মই ক'লো বোলো ভাত বনা বোলো গোটেইকেইটালে বনা মই গাহৰি কটোৱাই আনোগৈ বোলো গাহৰি মাংস আনোগৈ বোলো আহি ঘৰতে আছে গাহৰিটো আৰু কিন্তু আকৌ হেৰি গাহৰি ঘৰ গাহৰি আকৌ গোটা গাহৰি কেনেকৈ কটাবি নো সেইকাৰণে দোকানৰ পৰা হেৰি কিনি আনিলোগৈ গাহৰি মাংস অলপ তই আকৌ গাহৰি খাই বৰ ভাল পাওঁ মই গম পাওঁ আকৌ আগতে স্কুললৈ গ'লে কওঁ নহয় বোলো ৰাতিপুৱা কি খাই আহিছ ক'লে তই গাহৰি খাই আহিছোঁ বুলিহে কওঁ আৰু সেইকাৰণে এতিয়া হেৰি সেইকাৰণে তোলৈকে গাহৰি লৈ আনিলোঁ অকলে অকলে বহিছে গোটেই এহে নাই তোৰ মানুহজনী এতিয়া গৈছে কিবা কথা পাতি আছিলে মোৰ লগত ইমান কথা পাতিছ আমাৰ একদম দুইজনে যিহে কথা ওলাইছে জানে জানো ইটো কথা ওলাইছে সিটো কথা ওলাইছে খোৱা কথা ওলাইছে পিন্ধা কথা ওলাইছে আইও একদম কথা হেৰিয়ে নহয় বোলে হেৰি যাওঁ যাওঁ মই বোলে হেৰি খাই বোলে বনাই লওঁগে বোলে ভাতকেইটা বনাই লওঁগে বোলে গাহৰি মাংস আনি বোলে পাবহে বোলে মই বোলো হেৰি যা যা বোলো বনাই লগে যা নহয় দেৰি হ'ব নহয় বোলো মই আকৌ গাহৰি মাংস ক'লে আকৌ ৰ'বই ন মই তই জানই নহয় বেয়া নাপাওঁ বেয়া দেই মিঠা ক'লে কিডাল হ'ব আৰু হয় নেকি সেইটো কথা নেকি হ'ব হ'ব মই সেই ভৰিয়াতকেইটা ধুই লওঁগে ৰ কথা পাতিম আহি পিনি কিমান দিন কথা পতা নাই আমি হয়নে নহয় যাওঁ দেই মই আহিছোঁ ৰ বন্ধুসকল ভালনে আপোনালোকৰ আমাৰ আছোঁ আৰু এনেকৈ আমি আৰু এনেকৈ ইঘৰলৈ গৈছোঁ সিঘৰলৈ গৈছোঁ মই আজি তাকে ভাটিয়ামা হ'লে আহিছোঁ আৰু সৰুকালৰ লগৰ আৰু সৰুকালত আমাৰ একেলগে ঘূৰি ফুৰা দোস্তি বুলি ক'ব পাৰি আৰু আমাৰ বন্দিংটো ক'ব বেলেগ ভাল আকৌ দেই সঁচাকৈ মানে আৰু সেইকাৰণে হেৰি আজি অলপ ফুৰিবলৈ আহিছোঁ মানে গাহৰি মাংস আনিম বুলি কৈছে আহি আনিলে হ'ব গাহৰি মাংস তাকে খাই যাওঁ আৰু গাহৰি মাংস ক'লে আকৌ ৰখাব নোৱাৰো নহয় আজি চাগে ৰাতিহে পামগৈ আৰু ঘৰ দেই আমাৰ চাগে হেৰি কাইদেউ মানুহজনে বকে চলিব কেনো গ'ল বুলিব বুলিব কেনো গ'ল বুলিব কুম্ভকৰ্ণৰ জাত কুম্ভকৰ্ণৰ সংস্কৃতি দম দি থাকে মই এইবোৰ কাম সানিলোঁ নহয় আহি দিওঁ অলপ তাকে এতিয়া যদি ভাল পালে চাই আপুনি এটা লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ এটা কৰি দিব তাৰপিছত ছাবস্ক্ৰাইব কৰি দিব দেই তেন্তে আহোঁ আজিলৈ।